তাইবান দখলৰ চীনৰ অভিয়ন্তি ফাদিল। আপোনালোকে হয়তো বহুতে নাজানে, মই আগতে কৈ থৈছিলোঁ তাইৱান এখন দেশ হ'লেও বিশ্বত কিন্তু সেইখন দেশৰ নিজস্ব একো নাই, মানে সেইখনক চীনৰ উপনিৱেশক বুলি ভাবে, মানে চীনৰ আণ্ডাৰত আছে এখন দেশ হ'লেও তাইৱান চীনৰ এটা অংশ, ৰাষ্ট্ৰ অংশত তাইৱান বুলি নাই, চাইনিজ টাইপি বুলি নাম থাকে, কাৰণ সেইটো এটা বিশ্বত তাইৱানৰ নিজস্ব নাই। যেতিয়া তাইৱানে অলিম্পিকত অংশগ্ৰহণ কৰে তাত তাইৱান বুলি নাম নাথাকে, চাইনিজ টাইপি বুলি নাম থাকে। তাইৱানে নিজকে এখন স্বাধীন ৰাষ্ট্ৰ বুলি কয়, আৰু তাইৱান এখন স্বাধীন দেশ। তাইৱানে বহুত চেষ্টা কৰি আছে তেওঁলোকৰ নিজৰ নামটো স্বাধীন এটা নাম যাতে বিশ্বত সকলোতে তাইৱান বুলি লিখা থাকে, আৰু চীনেও চেষ্টা কৰি আছে তাইৱানক একেবাৰে নিজৰ লগত আনিবলৈ, নিজৰ দেশৰ লগত মিলাবলৈ। চীনে যিকোনো উপায়েৰে তাইৱানক নিজৰ লগত মিলাব বিচাৰে। তাৰ এটা অভিসন্ধি ফাদিল হ'ল, তাৰ এটা চিনাকি কি প্লেন কৰিছিলে সেইটো যোৱাকালি ফাদিল হ'ল। আহক খবৰটো সম্পূৰ্ণকৈ বুজিলোঁ। খবৰ দেশ বিদেশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় চিনি পায় ডনাল্ড ট্ৰাম্প, আমেৰিকাৰ পূৰ্ব ৰাষ্ট্ৰপতি, তেখেতে চীনৰ অভিসন্ধি ফাদিল কৰিছে। কেনেকৈ ফাদিল কৰিলে? তেখেত যিটো পূৰ্ব ৰাষ্ট্ৰপতি, বাইডেন ৰাষ্ট্ৰপতি হোৱা বেছিদিন হোৱা নাই, এবছৰো হোৱা নাই, যিহেতু তেখেত ৰাষ্ট্ৰপতি আছিলে, তো আমেৰিকাৰ সকলো চোৰংচোৱা সন্থা, বিশেষকৈ CIA সকলো খবৰ, সকলো ৰিপৰ্ট তেওঁ হাততো আহিছিলে, তেওঁ হাততো পৰিছিলে। সেই গুৰুত্বপূৰ্ণ ৰিপৰ্ট এটা তেখেতে প্ৰকাশ কৰিছে। ফক্স নিউজৰ এটা সাক্ষাৎকাৰত সোধা হৈছিলে, আপুনি কি ভাবে চীনে তাইৱানক আক্ৰমণ কৰিব নেকি? তেতিয়া ডনাল্ড ট্ৰাম্পে উত্তৰ দিছিলে, চীনে ডাইৰেক্ট আক্ৰমণ নকৰে, চীনে কেতিয়াও তাইৱানক ডাইৰেক্ট আক্ৰমণ কৰা সাহস নকৰে, কাৰণ যদি তেনেকৈ আক্ৰমণ কৰে লগে লগে আমেৰিকা নৌবাহিনী চীনক আগুৰি ধৰিব, আৰু যেতিয়া আমেৰিকা নৌবাহিনী চীনক আগুৰি ধৰিব চীনৰ বাচি যোৱাৰ 1% চান্স নাই, চীনক ধ্বংস কৰি দিব। কিন্তু চীনে তাইৱানক যিকোনো উপায়েৰে নিজৰ দেশৰ লগত মিলাব বিচাৰে। কেনেকৈ? চীনে মাত্ৰ ৰৈ আছে ফেব্ৰুৱাৰীলৈকে, 2022 ফেব্ৰুৱাৰীলৈকে, কাৰণ 2022 ফেব্ৰুৱাৰীত চীনত উইণ্টাৰ অলিম্পিক হ'ব, সেই উইণ্টাৰ অলিম্পিকখন কোনো বাধা নোহোৱাকৈ পাৰ হৈ যাব বিচাৰে, যাত কোনো তাত বিবাদ নহয়। যেতিয়া উইণ্টাৰ অলিম্পিক শেষ হ'ব তেতিয়া চীনে কৰিব কি, তাইৱানক আগুৰি ধৰিব সাগৰৰ জলপথেৰে। চীনৰ নেভিয়ে যেতিয়া তাইৱানক আগুৰি ধৰিব, এইটো এদিন দুদিনৰ কাৰণে নহয়, ছমাহ এবছৰ যিমান সময় লাগে তেতিয়ালৈকে আগুৰি ধৰিব। না তাইৱানৰ পৰা বাহিৰত কোনোবা যাব পাৰিব, না বাহিৰৰ পৰা তাইৱানক আহিব পাৰিব, কাৰণ সমস্ত বিশ্বত বাণিজ্য হয় জলপথেৰে, আকাশমাৰ্গেৰে বেছি বাণিজ্য নহয়, কাৰণ ইমান বস্তু আকাশমাৰ্গেৰে কেনেকৈ নিব? সকলো বস্তু এখন দেশত লাগিলে, এখন দেশত ইম্পৰ্ট কৰিব লাগিলে, খোৱা বস্তু হওক, ঔষধৰ পৰা হওক, মেডিচিনেই হওক, যিকোনো বস্তু যদি এখন দেশে কিনে সেই বস্তুবোৰ জলপথেৰে আহে, পানী জাহাজেৰে আহে। যেতিয়া চীনৰ নেভিয়ে আগুৰি ধৰিব তাইৱানক, তো তাইৱানৰ এনেকুৱা অৱস্থা হৈ যাব, ভোকত মৰিবলগীয়া হৈ যাব, কাৰণ তাত অকাল হৈ যাব, না তাইৱানৰ পৰা বস্তু ক'ৰবাত যাব পাৰিব, না তাইৱানক বাহিৰৰ পৰা তাইৱানত বস্তু আহিব পাৰিব, তাত বস্তুৰ অকাল হৈ যাব, এনেকুৱা অৱস্থা হ'ব, তাইৱানৰ দেশত এটা বিভৎস ৰূপ হ'ব। যদি একো বস্তু আহিব নোৱাৰে তাইৱানৰ ভিতৰত, মানুহে খাব কি? অপক্ষত নিৰুপায় হয়, তাইৱানে নিজে হাত দাঙি দিব, চালেণ্ডাৰ কৰিব, ঠিক আছে আমি চীনৰ সৈতে থাকিম, আমাক নিজা দেশ নালাগে, চীনে আমাৰ দেশ হ'ব। এইটো হ'ল চীনৰ অভিসন্ধি, মানে ডাইৰেক্ট ফাইট নকৰাকৈ, কাৰণ ফাইট কৰিলে চীন জিকিব নোৱাৰে, আমেৰিকাৰ লগত আৰু বহুত দেশ আহি যাব, অকল আমেৰিকাই কাফি চীনক হৰুৱাবলৈ বৰ্তমান সময়ত। ভৱিষ্যতত যদি চীন এনেকৈ থাকে আমেৰিকা হৰাব নোৱাৰে, তো এইটো অভিসন্ধি ডনাল্ড ট্ৰাম্পে প্ৰকাশ কৰিছে CIA ৰিপৰ্টৰ পৰা। তো এইটো ৰিপৰ্ট পাব্লিছ হোৱাৰ লগে লগে দেশবিলাকত মানে বিশ্বত খোলাখনি সৃষ্টি কৰিছে। জাপানে ডাইৰেক্ট চীনক কৈছে, ধমকি দিছে,
যদি চীনে এনেকুৱা কিবা কৰে তেতিয়াহ'লে আমেৰিকা, জাপান আৰু ইউৰোপীয়ান সংঘৰ লগ হৈ পেলাই চীনকো আৰ্থিকভাৱে ধ্বংস কৰি দিব, চীনকো বহুতটা চেঞ্চন লগাই দিব। চেঞ্চন মানে চীনত বাধা আহি যাব, চীনেও হয়তো বিদেশত বেপাৰ কৰিব নোৱাৰিব, না চীনৰ বস্তু কোনোবাই কিনিব পাৰিব। যেনেকৈ ৰাছিয়াক আমেৰিকাই চেঞ্চন লগাই দুৰ্বল কৰি দিছে, ৰাছিয়াও এটা সময়ত আমেৰিকাৰ নিচিনা মহাশক্তি আছিল, এতিয়াও সৈনিকভাৱে ৰাছিয়া মহাশক্তি, কিন্তু যিটো আৰ্থিকভাৱে ৰাছিয়া একদম দুৰ্বল হৈ গৈছে। সেই আৰ্থিকভাৱে ৰাছিয়াক আঘাত কৰি পেলাই ৰাছিয়াক মানে আমেৰিকাৰ তলত আনিছে এই চেঞ্চন লগাই। চ' চেঞ্চন লগালে আমেৰিকা যেতিয়া চেঞ্চন লগাই ন, সেইটো ডাইৰেক্ট যুদ্ধত কৰাতকৈ বেছি সফল হয়, আৰ্থিকভাৱে একদম দুৰ্বল হৈ যায় এখন দেশ, উঠিবই নোৱাৰে। দেশ বিদেশৰ বিভিন্ন বাবতীৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ মৰম, সহায়, সহযোগিতা পালে আমি নিশ্চয়কৈ আৰু আগুৱাই যাব পাৰিম। আপোনালোকে সহায় কেনেকৈ কৰিব? যদি আপোনালোকে ভাবে আমাৰ বাতৰিটো আপোনাক উপকৃত কৰিছে, নাইবা আপোনালোকে এটা নজনা কথা জানিছে, তেতিয়াহ'লে আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে সেইটোৱে আমাৰ বহুত সহায় সহযোগিতা কৰা হ'ব। ধন্যবাদ।